নাজিৰা মহকুমা ছাত্ৰ সন্থাৰ উদ্যোগত নাজিৰা নাট্য মন্দিৰত অনুষ্ঠিত গ্ৰীষ্মকালীন নাট্য কৰ্মশালাৰ সামৰণি। যোৱা 10 জুলাইৰ পৰা নাজিৰা নাট্য মন্দিৰত নাজিৰা মহকুমা ছাত্ৰ সন্থাৰ উদ্যোগত নাজিৰা নাট্য সমিতি আৰু বহ্নিমানৰ সহযোগত অনুষ্ঠিত গ্ৰীষ্মকালীন কৰ্মশালাৰ সামৰণি পৰে দেওবাৰে। এই নাট কৰ্মশালাৰ মুখ্য প্ৰশিক্ষক হিচাপে প্ৰশিক্ষণ আগবঢ়ায় নাট্যকাৰ অভিনেতা মৃদুল চুতীয়াই। দেওবাৰে এই নাট কৰ্মশালাৰ সামৰণি দিনা সন্ধ্যালৈ নাজিৰা নাট্য মন্দিৰত প্ৰদৰ্শন হয় ভেকুলীৰ বিয়া আৰু চোৰ শিক্ষক দুখনকৈ নাটক। এই নাটকত ভাগ লয় এই গ্ৰীষ্মকালীন নাট কৰ্মশালাত প্ৰশিক্ষণ লোৱা প্ৰশিক্ষাৰ্থীসকলে। ব্যুৰো ৰিপৰ্ট, পাটকাই টিভি। মই লগাব চুৰটোক পাব লাগিব। হ'ব দিয়ক।
Thank you.
Thank you.
আছে বহুত কষ্ট ধৰি, ইমান কষ্ট ধৰি এটা অনুষ্ঠান পৰিৱেশন কৰিবলগীয়া হয়, এটা অনুষ্ঠান স্থাপিত কৰিবলগীয়া হয়। এতিয়া মই জানো যেনেকুৱা এন এছ আৰ পৰা সাধাৰণ আমি এন এছ আৰ কৰিছিলোঁ, এতিয়া বিক্ৰী কৰি দিয়ে অনুষ্ঠান কৰি দিয়ে ছোৱালীয়ে মানে এই চেষ্টা কৰিব লাগে। তাৰ পিছতে এজন অভিনেতা বা গায়ক